তোমালোকে আগৰ ভিডিঅ'টোৰ যি দুটা পেৰেগ্ৰাফ ক'লো মই গোটেইখিনি ভালকৈ শুনি লোৱা, তাৰপিছত যদি বুজি নোপোৱা মোক কুৱেশ্যন কৰিবা, মোক সুধিবা, সেইখিনি মই ক্লিয়াৰ কৰি দিম। এতিয়া আমি আহিছোঁ নেক্সট পেৰেগ্ৰাফলৈকে। আই হাৰ্ড এম এম এল ছে টু মি, আই ৱণ্ট স্কল্ড ইউ লিটল ফ্ৰান্স, ইউ মাষ্ট ফিল বেড ইনাফ, চি হাউ ইট ইজ এভৰি ডে উই হেভ ছে টু আৱাৰ ছেলভছ, ৱাহ আই হেভ প্লেণ্টি অফ টাইম, আই লাৰ্ণ ইট টুমৰ'। চ' হুৱেন লিটল ফ্ৰান্স ৱাজ আনএবল টু ৰিপ্লাই প্ৰপাৰলি, হি ৱাজ ভেৰি মাছ এফ্ৰেইড অফ দ্য টিচাৰ, বাট দেট ডে এভ্ৰিথিং ৱাজ আনইউজুৱেল। দেট ডে দ্য টিচাৰ এম এম এল ৱাজ নট স্কল্ডিং ইউ, হি ছেইড ভেৰি পলাইটলি টু দ্য ষ্টুডেণ্ট লিটল ফ্ৰান্স দেট দেট ডে হি উইল নট স্কল্ড লিটল ফ্ৰান্স, বিকজ হি নিউ দ্য ষ্টুডেণ্ট ৱাজ অলছো ফিলিং ভেৰি মাছ বেড এজ হি ৱাজ নট এবল টু ৰিপ্লাই প্ৰপাৰলি, বাট নাও দ্য টিচাৰ ইজ গোয়িং টু ছে সমথিং এবাউট দেয়াৰ এটিটিউড দেয়াৰ লাইফ, এণ্ড হি ছেইড see how it is every day we means we all the people of Alsace, we all the people of France, every day we have said to ourselves, wah I have plenty of time, I will learn it tomorrow. অর্থাৎ কি হল, যেতিয়া লিটিল ফ্ৰান্সে উত্তর দিব নোৱাৰি, ভয়তে মূৰ তল কৰি আছিলে, তেতিয়া এম এম এলে লিটিল ফ্ৰান্সক ক'লে যে লিটিল ফ্ৰান্স তোমাক আজি মই গালি নাপাৰোঁ, তোমাক আজি মই ধমকি নিদিওঁ, তুমিও নিশ্চয় উত্তৰ দিব নোৱাৰি, তোমাৰ বেয়া লাগিছে মই গম পাইছোঁ, কিন্তু চোৱাচোন এইটো কেনেকুৱা কথা। অৰ্থাৎ তেওঁ এতিয়া এটা মৰেল লেচনৰ কথা ক'ব, তেওঁলোকৰ যে কিয় উত্তৰ দিব নোৱাৰিলে ছাত্ৰজনে, তাৰ কাৰণে দোষী কোন, এনেকুৱা ক'লে যে চোৱাচোন এইটো কেনেকুৱা কথা, আমি সদায় ভাবোঁ, আমি সদায় আমাকে কওঁ যে ৱাহ মোৰ হাতত যথেষ্ট সময় আছে, আই লাৰ্ণ ইট টুমৰো, মই এইটো কালি শিকিম। চ' এইটো আমাৰ একচুৱেলি অকল ফ্ৰান্সৰে নহয়, আমাৰো এইটো মনোভাৱ হয় কেতিয়াবা, বেছিভাগ ক্ষেত্ৰতে। ছাপ'জ তোমালোকৰ আজি কিবা এটা পঢ়িব লগা আছে, ছাপ'জ আৰু তুমি দেখিলা যে তুমি ভালপোৱা মুভি এখন টিভিত লাগিছে, যিখন মুভি তুমি চবতকৈ বেছি ভাল পোৱা, আৰু এইখন তোমাৰ চাবলৈ মন গৈছে, কিন্তু তোমাক হোমৱৰ্ক কৰিব লগা আছে। কিন্তু তোমাৰ বা মোৰ মনটো কেতিয়াবা হয়তো এনেকুৱা হয় যে আমি যদি আজি চিনেমাখন নাচাওঁ, কেতিয়াবা চাব পাৰোঁ, হোমৱৰ্কটো মই কালিও কৰিম লাগে, সেইবুলি আজিৰ কামটো পেলাই থ'লোঁ, আজিৰ হোমৱৰ্কটো পেলাই থৈ আজি চিনেমাখন চলে এইখিনি সময়ত। গতিকে আমি সেইটো কমনলি চবেই ভাবোঁ, আৰু লিটিল ফ্ৰান্সে হওক বা এম এম এল এ হওক বা ফ্ৰান্সৰ মানুহখিনিও তাৰ কোনো ব্যতিক্ৰম নহয়। তেওঁলোকে এম এম এল এ তেওঁলোকক বুজাই দিছে যে চোৱাচোন চা কেনেকুৱা কথা, আমি কওঁ বাহ মোৰ হাতত যথেষ্ট সময় আছে আৰু মই এইটো কাইলৈ শিকি ল'ম। চ' দিছ ইজ এ ভেৰি কমন প্ৰব্লেম অফ আছ, নট অনলি লিটিল ফ্ৰান্স। চ' নৰ্মেলি চামটাইমছ হুৱেন এভাৰ উই হেভ টু ডু আৱাৰ ৱৰ্ক অন টাইম, চামটাইমছ উই পুট দেম ফৰ দ্য নেক্সট ডে এণ্ড উই থিংক আই এম হেভিং এ লটছ অফ টাইম, আই হেভ এ লট অফ টাইম, আই উইল ডু ইট টুমৰ' so same thing was happening to them and teacher was saying like this, wah I have plenty of time, I will learn tomorrow, and now you see where we have come out, but now you see where we had come out. Kintu etia tumalok sosun ami kot ahilu, kot ahilu mane ki koise je ami hodai bhabu amar hato jothestho homoy ase, ami etu kale korim kale korim kale korim, kintu etia tumaloke swa ami kot ahi palu mane ki hoyse amar hatot amar kali tu nai, karon kale ami issa korote ফ্ৰেঞ্চ ভাষা শিকিব নোৱাৰিম, কালি ইয়াত আমি জাৰ্মান ভাষা শিকিব লাগিব, সেইটোৱে হৈ আছে। না ৱেৰ উই হেভ কাম আউট মিনছ দ্য টিচাৰ ৱান্টেড টু ছে টু দ্য ক্লাছ, ছে টু দ্য ষ্টুডেণ্টছ এলং উইথ লিটিল ফ্ৰান্স দেট উই অলৱেজ থিংক দেট উই আৰ হেভিং এ লট অফ টাইম, বাট নাও ৱেৰ উই হেভ কাম আউট, দেট মিনছ নাও উই হেভ কাম আউট টু ছাচ কাইণ্ড অফ পইণ্ট ৱেৰ উই হেভ ন' টুমৰ' বিকজ টুমৰ' উই উইল নট এবল টু লাৰ্ণ আৱাৰ অ'ন লেংগুৱেজ বিকজ our language will be completely banned here, and tomorrow the new teacher will come, he will teach only German language but not the French language, if you want then also you will not able to learn your own language. That's the great trouble it tells us, she puts off learning till tomorrow, and yes that is the great trouble it tells us, she means the people of Alsace, she puts off learning till tomorrow, that means the people of Alsace put their learning till the next day, and that is the great trouble with Alsace. Aru hikhokjone bod dukhore koise je hoy etu hoyse Alsace sobotke dangor somossya, Alsace teor porakhini ohakal leke rakhi thoy, Alsace rakhi thoy mane Alsace manu kotha koise, si boli koise mane Alsace ok koise orthe Alsace or manuk koise, eta koise ki je etu hoyse Alsace or dangor somossya, karon kyo Alsace or manuhe teolokor porhibo logakhini ba aji koribo loga kamkhini kal leke rakhi thoy,
সো এইটো এটা কোয়েশ্চন আহে সঘনে আহে, হোৱাট ইজ দ্য গ্ৰেট ফল্ট উইথ এলচেছ? দ্য গ্ৰেট ফল্ট উইথ এলচেছ ইজ দেট শ্বি পুটছ অফ লাৰ্নিং টিল দ্য নেক্সট ডে। বুজি পাইছা চাগে, নুবুজিলে সুধিবা। নাও দোজ ফেলোজ আউট দেয়াৰ উইল হেভ দ্য ৰাইট টু চে টু ইউ, হাউ ইজ ইট ইউ প্ৰিটেণ্ড টু বি ফ্ৰেঞ্চ মেন এণ্ড য়েট ইউ কেন নাইডাৰ স্পীক নৰ ৰাইট ইয়ৰ অ'ন লেংগুৱেজ। আৰু এতিয়া যিসকল মানুহ কালি আহিব, দোজ ফেলোজ আউট দেয়াৰ মানে যিসকল মানুহ তাত আছে, অৰ্থাৎ যিসকল মানুহে অহাকালি শিকাব আহিব, অৰ্থাৎ জাৰ্মানীসকলক কথা কৈছে যে যিসকল মানুহ তাত আছে তেওঁলোকে এতিয়া তোমাক ক'বলৈ অধিকাৰ পাব। কি বুলি ক'ব? যে এইটো কেনেকুৱা কথাহে, তোমালোকে নিজকে ফ্ৰেঞ্চমেন বুলি কোৱা কিন্তু তোমালোকে নিজৰ ভাষাটো ভালকৈ পঢ়িব নোৱাৰা, ভালকৈ লিখিব নোৱাৰা। অৰ্থাৎ আমি সময়ত নিজৰ ভাষাটো নিশিকাৰ কাৰণে, আমি সময়ত নিজৰ পাঠ্যপুথি নপঢ়াৰ কাৰণে অহাকালি আহিব লগা জাৰ্মান মানুহখিনিয়ে আমাক এতিয়া ইনচাল্ট কৰিব, আমাক এতিয়া ঠাট্টা কৰিব যে তোমালোক কেনেকুৱা মানুহে নিজকে ফ্ৰেঞ্চমেন বুলি কোৱা কিন্তু তোমালোকে নিজৰ পাঠটো, নিজৰ ভাষাটো ভালকৈ লিখিব নোৱাৰা, পঢ়িব নোৱাৰা। নাও বিকজ অফ আৱাৰ অ'ন মিষ্টেক, বিকজ অফ আৱাৰ অ'ন ইগনোৰেঞ্চ, দোজ পিপল হু উইল কাম টুমৰো দে উইল হেভ দ্য ৰাইট টু চে, ডেট মিনছ দে উইল ইনচাল্ট আছ। হাউ ইজ ইট ইউ প্ৰিটেণ্ড ইয়ৰ চেল্ফ টু বি ফ্ৰেঞ্চমেন বাট ইউ নাইডাৰ এবল টু স্পীক ইয়ৰ লেংগুৱেজ প্ৰপাৰলি অৰ নট এবল টু ৰাইট ইয়ৰ অ'ন লেংগুৱেজ প্ৰপাৰলি, চ' নাও দে উইল হেভ দ্য ৰাইট টু ইনচাল্ট আছ বিকজ অফ আৱাৰ অ'ন ইগনোৰেঞ্চ, বাট ইউ আৰ নট দ্য ৱৰ্ষ্ট পুৰ লিটিল ফ্ৰান্স, উই হেভ অল এ গ্ৰেট ডিল টু ৰিপ্ৰোচ আৱাৰ চেল্ফ উইথ, বাট ফৰ ডেট ইউ আৰ নট দ্য ৱৰ্ষ্ট, ডেট মিনছ ইউ আৰ নট অনলি টু ব্লেম। কিন্তু তাৰ কাৰণে লিটিল ফ্ৰান্স, অকল তুমিয়ে চবতকৈ বেয়া নহয়, অৰ্থাৎ অকল তোমাকেই দোষ দিলে নহ'ব। উই হেভ অল এ গ্ৰেট ডিল টু ৰিপ্ৰোচ আৱাৰ চেল্ফ উইথ, ৰিপ্ৰোচ মিনছ টু ব্লেম, দোষ দিয়া, কৈছে যে ইয়াৰ কাৰণে তুমিয়ে সকলোতকৈ বেয়া নহয়, অৰ্থাৎ অকল তুমিয়েই দোষী নহয় লিটিল ফ্ৰান্স, ইয়াৰ কাৰণে আমি সকলোৱে সকলোক দোষ দিব লাগিব। ডেট মিনছ টিচাৰ ছেড এজ টুমৰো দ্য নিউ টিচাৰ উইল কাম অৰ দ্য জাৰ্মান পিপল দে উইল এবল টু দে উইল হেভ টু ৰাইট দে উইল হেভ দ্য ৰাইট টু ইনচাল্ট আছ, হাউ ইজ ইট ইউ আৰ প্ৰিটেণ্ডিং ইয়ৰ চেল্ফ টু বি ফ্ৰেঞ্চমেন বাট ইউ নাইডাৰ এবল টু স্পীক প্ৰপাৰলি অৰ ৰাইট প্ৰপাৰলি ইয়ৰ অ'ন লেংগুৱেজ, বাট দিছ ইজ নট অনলি ইয়ৰ ফল্ট লিটিল ফ্ৰান্স, উই হেভ টু ব্লেম অল অফ আছ, কৈছে এয়া অকল তোমাৰ দোষ নহয়, আমি সকলোকে দোষ দিব লাগিব। সকলক মানে ছাত্ৰ ছাত্ৰীৰ দোষ আছে, তেওঁলোকে টাইমত নপঢ়ে, তেওঁলোকে আজি পঢ়িব লগাটো অহাকালি ৰাখি থোৱাটো গমে পালোঁ, আৰু কাক কাক ব্লেম দিব আমি নেক্সট পেৰেগ্ৰাফত গম পাম। চ' এইটো ভিডিঅ' ইয়াত কমপ্লিট কৰিছোঁ, আমি নেক্সট ভিডিঅ'টো নেক্সট পেৰেগ্ৰাফটো চাবলৈ যাম।